মোৰ ৰঙা মেণ্ডা ভেলা তিনি বছৰমান হ'ল না এই মেণ্ডা ভেলাবিলাক বচাবলৈ অকণমান টান বুলি কয় মানুহে আৰু পুলি কৰিবলৈ টান মই সেই অনাভাগে আছে বচাইছোঁ কিন্তু পুলি কৰিব পৰা নাই এবাৰ এটা প্ৰচেষ্টাৰে কৰি চাম বুলি ভাবিছোঁ এই যে ডালবোৰ দেখিছে এইখিনিতে বোলে মানে গোবৰ মাটি যদি বান্ধি দিয়া হয় তেতিয়া সেই টেঙা বা লিচু ডালৰ দৰে ধৰিব পাৰি বুলি কৈছে এবাৰ কৰি চাব লাগিব যদিহে সাকসেস হওঁ মই আপোনালোকক দেখুৱাম এই যে শিপাবিলাক আছে তাতে গোবৰ আৰু মাটি টেঙা আৰু লিচুৰ ডাল ধৰাৰ দৰে বোলে যদি বান্ধি দিয়া হয় বুলি মোক এজনে কৈছে মানে নাৰ্চাৰী থকা এজনে কিন্তু মই এনেই পুলি ইয়াৰ বচাব পৰা নাছিলোঁ এজোপা যিজোপা মই আনিছিলোঁ নাৰ্চাৰীৰ পৰা সেইভাগে তিনি বছৰমান হ'ল সেয়া ফুলিছে ঠাণ্ডা দিন আহিলে সুন্দৰকৈ ফুলে ৰ'দ লাগে গছজোপা বহুতে ভুল কৰে ছাঁত থৈ দিয়ে ফলত নুফুলে আৰু মৰি যায় এই গছজোপা ৰ'দ লাগে এইবছৰ কি ধুনীয়া ধুনীয়াকৈ কলি আহিছে এয়া কলি আহিছে এইবোৰ সৰু গছজোপা কিন্তু কলি ভৰ্তিকৈ আহিছে ৰ'দ লাগে আৰু গোবৰ জাবৰ এইখিনি দি থাকিব লাগে গোবৰ ককোপিট এনেকুৱা ধৰণে মিক্স কৰি পেলাই প্ৰস্তুত কৰিব লাগে যাতে পানীটো সৰকি যায় এইটো ব্লিডিং হাৰ্টৰ আগ এটা গুজ মাৰি থৈছিলোঁ মই ব্লিডিং হাৰ্টৰ আগ কাটিলে গুজ মাৰি মাৰি থওঁ কোনোবাই লৈ যায় এইটো এনেকৈয়ে মানে সেই পেলাই থওঁতেই ফুলি আছে এতিয়া ছিজন গ'ল ইয়াৰ তথাপিতো মানে গ্ৰীণ হাউচত আছে কাৰণে পৰিৱেশটো অকণমান পাই আছে কাৰণে ফুলিছে এয়া উপযুক্ত পৰিৱেশ পালে তাপ সৰু ডাঙৰ বুলি কথা নাই আচলতে অকণমান যদি সাৰ যাব পায় এনেকুৱাকৈ ফুলে নিজৰ যিখিনি মানে সৌন্দৰ্য সেইখিনি আপোনালোকক যোগান ধৰিব মানে মই সেইটো দেখুৱাব লাগে এইটো দেখুৱাইছিলোঁ এইজোপা ধুনীয়াকৈ ফুলিছে মাটিৰ অৰ্কিড গ্ৰাউন অৰ্কিড দেখিবলৈ একেবাৰে গছজোপা মানে তামোল নাৰিকলৰ পাতৰ নিচিনা তামোলৰ নহয় নাৰিকলৰ পাতৰ নিচিনা কিন্তু এইজোপা হৈছে গ্ৰাউন অৰ্কিড বৰ সুন্দৰ কাৰ ৰংটো বেঙুনীয়া ডাঠ বেঙুনীয়া ইয়াৰ কেইবাটাও থাকে ৰং পাতল বেঙুনীয়াও থাকে পাতল বেঙুনীয়া এইজোপা পাতল বেঙুনীয়া ইয়াৰ ফুল এতিয়ালৈকে ফুলা নাই এইজোপা ডাঠ বেঙুনীয়া কানভেলিয়া ফুলিবলৈ এয়া আৰম্ভণি কৰিছে এইবোৰ মই পানী দিয়া নাছিলোঁ কাৰণ পাতবোৰ সৰিবৰ কাৰণে পানী অলপ দিন নিদিব লাগে আৰু ফুলো আহে তেতিয়াহে এয়া আহিছে আৰু ফুল ফুলিবলৈ আৰম্ভ কৰিছে এইজোপা বগা তাৰপিছত কি কি কালাৰ আছে ধৰিব পৰা নাই তাৰপিছত এইকেইজোপাও ফুলিবলৈ আৰম্ভণি কৰিছে বাগানভেলিয়া নিশ্চয় পিংক হ'ব চাগে এইটো পিংক হয় নুফুলালৈকে বাগানভেলিয়াবোৰ মিক্স হৈ থাকিলে ধৰিবই নোৱাৰি সেইকাৰণে কোনোবাই যদি খোজেও তেতিয়া ফুলাৰ পিছতহে আচলতে ডালটো দিব লাগে কাৰণ ফুলি হৈ যোৱাৰ পিছত কটাৰ পিছত দিব লাগে নহ'লে ফুলটো আচলতে ধৰিব নোৱাৰি পিংক বুলি দিলে কেতিয়াবা ৰেড যাব পাৰে এইকেইটা পিংক লগতে এয়া বতৰৰ ফুলৰ আৰম্ভণি হৈছে ইন্দ্ৰমালতী ক্ৰিচেণ্টিমাম ক্ৰিচেণ্টিমামে সদায় বতৰৰ ফুলৰ ভিতৰত ক্ৰিচেণ্টিমামে প্ৰথমে ফুলে এইখিনি যোৱা বছৰীয়া এইবছৰীয়াবিলাক ইমান ডাঙৰ হোৱা নাই যোৱা বছৰবিলাক এয়া ফুলিবলৈ আৰম্ভ কৰিছে যোৱা বছৰ ছজোপামান আছে ইতিমধ্যে এজোপা ফুলিছে তাৰ কাষতে এইজোপাৰো কলি আহিছে এয়া যোৱা বছৰীয়া ঢেৰ কলি আহিছে ফুলিবলৈ আৰম্ভ কৰিছে আৰু বতৰৰ ফুল এইখিনি ফুলৰ আৰম্ভণি হৈছে এনেদৰে আকৌ আপোনালোকক দেখুৱাই থাকিম এতিয়াতো ছিজন আহিব গোটেই ৰং বিৰং হৈ যাব আপোনালোকক সেই ছিজনৰ ৰং বিৰঙৰ বাগিচাখন দেখুৱাম পিছত এতিয়া ইমানখিনিয়ে দেখুৱাইছোঁ।